কেৱল দেউতাৰ ভুলৰ কাৰণে জানো, মই সিহঁতক শাস্তি দিয়াটো ভাল কথা হ'ব। সিহঁতেওতো ইমান দিনে মোক বিচাৰিয়ে ঘূৰি ফুৰিছিল। মই যদি সেই দুৰ্ভগীয়া মাজনীক মা বুলি মাতিলেই আৰু কুঁহি বা বুলি মাতিলেই যদি সকলোবোৰ সমস্যাৰ সমাধান হয়, তেতিয়াহ'লে মই তাকেইনো নকৰোঁ কিয়? এইবোৰ কথা ভাবিহে মই আজি কুঁহিবাৰ ঘৰলৈ গৈছিলোঁ, মাৰ লগত কথাও পাতিলোঁ। সেই মাজনীৰ কথাবোৰ শুনি মোৰ সঁচাকৈ বৰ দুখ লাগিল দাদা। মাৰ এতিয়া এইবোৰ কথা শুনিয়ে মনটো বেয়া লাগিছে। তই যাচোন অকণমান বুজা মাক। হ'ব দে। কি দাদা, উৰুকাৰ খানা হ'ব? কেনেকুৱা হ'ব? এই বঢ়িয়া হ'ব, একদম ভাল আইডিয়া। পাহি, মই, ভাইটি আৰু আপোনালোক সবেই মিলি এসাঁজ খাবলৈ পাম। মোৰ যে ভাবিয়ে ভাল লাগি গৈছে। ৰচোন ৰ কুঁহি, পাহিক জানো তাইৰ মাক দেউতাকে আহিবলৈ দিব। কিয় নিদিব হে? দৰকাৰ হলে মই কথা পাতিম মাক দেউতাকৰ লগত। অঁ ভালেই হ'ব, বুজিছে। আপুনি গৈ এপাক কথাটো সুধি আহিবগৈ। অঁ পাৰিলে অংকিতকো। কি হ'ল মনা, তই একো নকলি যে? অংকিতো আমাৰ পৰিয়ালৰ এজন, তাকো উৰুকাৰ ভোজলৈ মতাটো ভাল হ'ব বুজিছে। তাকে লাগিলে তাৰ লগত মই কথা হ'ম। তাক নালাগে দিয়ক দেউতা, সি এনেও নাহে আৰু তাৰ ঘৰৰ মানুহে তাক আমাৰ ইয়াত ভোজ খাবলৈ নপঠিয়ায়। এহ পুৰণি কথাবোৰ থ, তাৰ লগত দৰকাৰ হ'লে মই কথা পাতিম। আমি দুজনে কথা পাতিম দৰকাৰ হ'লে, তই তাৰ লগত মাত্ৰ ভালকৈ কথা পাত। ছাৰ ইয়াতে চালো, ইয়াতো নাই, এইফালৰ পৰা হওঁ নেকি এবাৰ। বলা, এইটো সৰু কথা খুৰী। কি সৰু কথা হা? কি সৰু কথা? মই তাইক ইমানকৈ বুজাইছোঁ, তাই বুজিয়ে পোৱা নাই। আগতে পৰিয়ে কুঁহিহঁতৰ কথাই নুশুনে, এতিয়া সেইখন ঘৰলৈ ঘনে ঘনে যাবলৈ লৈছে। সেই মানুহজনীক মা বুলি মাতিছে। কুঁহি মাক সঁচাকৈ পৰীৰ জন্ম দিয়া মাক, সেইটো কি ডাঙৰ কথা নহ'ল? আৰু মই পৰীৰ একোৱে নহয়, তেনেহলে মই পৰীৰ কি হয়? তুমি তাইৰ আচল মাক, সঁচা অৰ্থত আচল মাক। তাই তোমাক পাহৰি যাব নোৱাৰে। এনেকৈ এদিন তাই মোক পাহৰি যাব। তুমি বৰ বেছি আৱেগিক হে। চোৱা, পৰীয়ে যদি কেতিয়াবা বিয়া হয় তেন্তে এইখন ঘৰ পাই হ'ব, আৰু পৰীৰ বিয়াত যদি মাকৰ টেকেলি ধৰিবলগীয়া হয় কোনে ধৰিব? তুমি এতিয়া ধৰিব লাগিব। হোমগুৰিত কন্যাদান কোনে কৰিব? খুৰাইটো কৰিব ন কন্যাদান। তাৰপিছতো তাই কুঁহিহঁতৰ ঘৰখনক কিমান আপোন বুলি ভাবে সেয়া তাইৰ কথা। তাই যদি মোক এৰি থৈ গুচি যায়, মই তোমাৰ কি হয়? মোক তোমাৰ ল'ৰা বুলি নাভাবা। ভাবো, কিয় নাভাবিম? মইতো নিজৰ ঘৰখনেই ইয়াতে আছো হা, ঘৰলৈ কিমান দিন ধৰি যোৱা নাই। মই আছো নহয় খুৰী, মই তোমাক আৰু খুৰাক কেতিয়াও এৰি থৈ নাযাওঁ, সদায় তোমালোকৰ লগত থাকিম। আৰে ভণ্টিক এদিন নহয় এদিন আনৰ ঘৰলৈ বিয়া দিবই লাগিব, কিন্তু মই গোটেই জীৱনটো তোমালোকৰ লগত থাকিম। তোমালোকক মই বুজি পাওঁ খুৰী। হে ৰাজগত, বহুত সময় হ'ল, তাক দেখোন বিচাৰিয়ে নাপালো। ছাৰ ফোনটো খোলা নাই নহয় এতিয়ালৈকে, চুইচ অফ কৈ আছো অথনিৰ পৰা। হেৰা, কেনেবাকৈ কুঁহিৰ ঘৰলৈ যোৱা নাইতো? হয় ছাৰ, এবাৰ আমি তাৰ পৰা শুবলোক, একেবাৰে লেঠাটো মাৰি থৈ আহোঁ। তাত অংকিত থাকিলে আমি তাক একেবাৰে লগতে লৈ আহিব পাৰিম। বলাচোন। বলক ছাৰ। বৰুৱা, বৰুৱা! অহ হয় কওকচোন। অংকিত ক'ত আছে কওক? মই আকৌ কেনেকৈ জানিম অংকিত ক'ত আছে? চাওক, মই ভালকৈয়ে জানো আপুনি জানে যে অংকিত ক'ত আছে। এ ডাঙৰীয়া, আপুনি ভুল বুজিছে, আপুনি হয়তো মোক জ্যোতিষী চুটিষী কিবা বুলি ভাবিছে। আপুনিহে ভালকৈ জানিব আপোনাৰ ল'ৰা ক'ত আছে। ধেমালি কৰিছে মোৰ লগত? অঁ ধেমালি কৰিছোঁ, এইখিনি সময়ত মানে মোৰ গাটো ৰাইজাই লাগে, খুব ধেমালি কৰিবলৈ মন যায়, গোসা অহা সময় যে। ভাল পাইছে যদি আৰু অলপ কৰিম। কওক ৰ'ব, এইটো কওক যে অংকিত আপোনালোকৰ ঘৰলৈ আহিছিল নে নাই? তাকে আপুনি চিধাকৈ সুধিলেই হয়, নাই অহা। সঁচাই নাই অহা? মিছা ক'বলৈ আকৌ মোক কি হয়?
হেল্ল, আজি যে মা দেউতাহঁতৰ বৰ আনন্দ বুজিছা? কিয়? মই যোৱাৰ কাৰণে আৰুনো কি, তুমি অহাৰ কাৰণে। তুমি যে মোৰ কথাটো শুনিলা মোৰ বিৰাট ভাল লাগিছে। আৰু এটা কথা কওঁ দেই পুৰী, আজিৰ পৰা তোমাক মই তুমি বুলি নামাতোঁ, তই বুলি মাতিম, তেতিয়াহে নিজৰ নিজৰ লাগে। হ'ব দিয়া, তোমাৰ যি মন তুমি তাকে মাতিবা। হেৰি নহয়, দেউতা এবাৰ তোৰ ওচৰলৈ যাব, তই দেউতাৰ লগত ভালদৰে কথা পাতিবি দেই, দেউতাই ভাল পাব। হ'ব দিয়া। আৰু এটা ৰিকুৱেষ্ট কৰিব পাৰোঁনে? ৰিকুৱেষ্ট? মাঘৰ বিহুৰ উৰুকাত এসাঁজ ভাত আমাৰ ঘৰত খাবলৈ আহিব পাৰিবিনে? কিয় নোৱাৰিম, পাৰিম দিয়া। তোলৈ নিমন্ত্ৰণ থাকিল, আহিবি। এইবাৰ মা দেউতাৰ কাৰণে আমি সেয়াই কৰিম। হ'ব দিয়া, ঠিক আছে। ঠিক আছে দে। বুঝছা জগত স্যার, মোৰ বোধেৰে অংকিত রাজীবর লগতে আছে। রাজীবর লগত? রাজীবে মোক চ্যালেঞ্জ করেছিল, সিয়ে মোৰ পৰা বাবাক আঁতৰ কৰিছে, সেইকাৰণে অংকিতৰ এইখিনি সাহস বাঢ়িছে। ইয়াক স্যার ভালকে মজা পেলে দিব লাগিছিল স্যার। তুমি এটা কাম করা, আজি বুদ্ধিৰে তাক বাহিৰলৈ মাতা, আজি তাৰ কিবা এটা ব্যবস্থা কৰিম। কি কৰিম বুলি ভাবিছা স্যার? আমাৰ লৰাবোৰক ফোন কৰা, আজি ইয়াৰ হিচাপ পূৰণ কৰিহে এৰিম। বাবা ক'ত আছে সি ঠিকনা দি দিব লাগিব। ছাৰ, লৰা কেইজনমান আমাক বেছিকৈ লাগিব, ইমান দিনৰ হিচাপ আজি ইয়াৰ পূৰণ কৰিম। ঠিক আছে ছাৰ, আগতে একশ্যন, তাৰ পাছত ৰাজীৱৰ লগত কথা পাতিম। মই এতিয়াই ফোন কৰি আছোঁ ছাৰ। খুড়ী, মই কথা এটাহে ভাবিছোঁ। কালিতো উৰুকাই, উৰুকাৰ বস্তু আমি ঘৰতে খাওঁ নেকি? সূৰ্যও আহিব, এনেই এইকেইদিন এইবিলাক মন চনবিলাক ভাল নহয়। সকলোৱে মিলি যদি আনন্দৰে আমি উৰুকা খানাটো খাওঁ মজা লাগিব। হ'ব দে, মই সৰু ল'ৰা ছোৱালী নহয়, তই এইবোৰ কথা কৈ মোৰ মন ভুলাব নালাগে। সঁচাকৈ কৈছোঁ খুড়ী, প্ৰতি বছৰৰ দৰে এই বছৰো আমি উৰুকাৰ ভোজটো আনন্দৰে খাম। হেল্ল', কোনে ক'লে? অ দিগন্ত, কোৱা কি কি প্ৰব্লেমটো, কি সেইটো কোৱা। অ হয় নেকি, আছা ক'ত তুমি এতিয়া? এইটো কাৰ নাম্বাৰ? ৰোৱা ৰোৱা, মই গৈ আছো, ৰবা, মই ওলাইছো। খুড়ী, দিগন্ত গাড়ীখনেই নাই আগিফালে, সেইখিনি কোনোবা বোলে বেয়া হৈছে, মই অকণ সহায় কৰিব লাগিব তাক, মই আহি আছো। তই বেছি দেৰি নকৰিবি কিন্তু দেই। মই গৈ লওঁ প্ৰথমে, প্ৰব্লেমটো কি হৈছে প্ৰথমে চাই ল'ব লাগিব, তাৰপিছত মই তোমাক ফোন কৰিম। আৰু মোৰ কাৰণে তোমালোক ৰৈ থাকিব নালাগে দেই, তই সোনকালে আহিবি কিন্তু। হ'ব। মোৰ প্লেনটো মন দি শুনা। কওক ছাৰ। ৰাজীৱক আহিবলৈ দিয়া, আমাৰ ল'ৰাখিনিৰ গাড়ীখনে ৰাজীৱৰ গাড়ীত খুন্দা মাৰিব। ৰাজীৱ নিজৰ গাড়ীৰ পৰা নামি যাওঁতেই সকলোৱে ৰাজীৱক মাৰপিট কৰি ৰাজীৱক গাড়ীত উঠাই ল'লেই হ'ল। মুঠতে পাছত ধৰা পৰিলে আমাৰ নাম যাতে নোলায়। বুজিছো ছাৰ। আমি কিন্তু এটা দূৰত্বত অৱস্থান কৰিব লাগিব যাতে আমাক কোনেও নেদেখে। হ'ব হ'ব ছাৰ। ছাৰ ছাৰ, ৰ'বচোন। অঁ দিগন্ত, মই আপোনাকে লগ কৰিব আহিছিলোঁ, থানাত ক'লে আপুনি জাষ্ট ওলাই আহিছে, ঘৰলৈ যায়। যাওঁ, সময় হ'ল নহয় এতিয়া যোৱাৰ। আপোনাক এটা নিমন্ত্ৰণ দিবৰ কাৰণে আহিছিলোঁ। পিছে কিবা বিয়া বাৰুৰ আয়োজন চলিছে নেকি? তেনেকুৱাই হয় ছাৰ। বৰ ভাল কথা। বিয়া কেতিয়ালৈ?
স্যার মাঘতে মানে জানুয়ারি 27 তারিখ বুধবার। ও গুয়াহাটিতে পাতিছা না? নহয় স্যার গাঁৱত পাতিছো। স্যার আপনাকে দেখা পালে ভাল লাগিব। স্যার এইখন বিয়ারচিঠি দিয়া দিয়া। স্যার বিয়াত কিন্তু এবার দেখা দিব প্লিজ। নিশ্চয় যাম নিশ্চয় যাম। এনেও মই বহুদিন রঙাগড়ালে যোৱাই নাই, এই সেগতে যাব পাৰিম, তোমার বিয়াও খোৱা হব। কিন্তু এটা কথা নহয় দিগন্ত, ছোৱালী কোর? স্যার রূপহীর, আমার রিন্টু দেয় রিন্টুর পড়া, তার একেবারে ঘর কাখরে। হয় নাকি? আচ্ছা বড়িয়া বড়িয়া কথা। দিগন্ত দেখুন ইয়ালৈকে আহিবলৈ কৈছিল, কোনো নাই দেখুন ইয়াত। যোনটো নাম্বাৰ পৰা ফোন কৰিছিলে দেখোন সুইচ অফ, তাৰ আগৰ নাম্বাৰটো ফোন কৰিলে পাম চাগে। ৰাজীৱদা কওক। মই আহি পালোহি, তুমি কোনখিনিত আছা? মই মই গুৱাহাটীত। গাড়ীখন ভাল কৰিলা? কাৰ গাড়ী? তোমাৰ গাড়ী। মোৰ গাড়ীটো ঠিকেই আছে ৰাজীৱদা। আৰে তুমিয়ে দেখোন গাড়ী বেয়া হৈছে বুলি হেল্প বিচাৰিছিলা মোক, ফোন কৰা নাছিলা তুমি মোক? মই মইতো আপোনাক ফোন কৰা নাই। কিয়, বেলেগ নাম্বাৰৰ পৰা ফোন কৰা নাছিলা তুমি? নাই নাই দাদা, মই আপোনাক কেতিয়াও ফোনেই কৰা নাই। হয় নেকি? তেনেহ'লে মোক কোনে ফোন কৰে তেতিয়া? আপুনি ক'ত চাব এতিয়া ৰাজীৱদা? মই নাৰাংগী ফালে আছো। কি বুলি কৈ ৰবা নামটো এইখিনি, মানুহ সোধো ৰবা। মই কিন্তু কথাটো ভাল দেখা নাই দেই ৰাজীৱদা, আপোনাক কোনোবাই তালৈ প্লেন কৰি মাতিছে নেকি? হ'ব পাৰে। মই মই গৈ আছো তালৈ, আপুনি গুচি আহক পাৰিলে। আপোনাৰ আপোনাৰ লগত কোনোবাই বেয়া কৰিবলৈ প্লেনিং কৰিব পাৰে ৰাজীৱদা, মই গৈ আছো। ঠিক আছে। কোনে মাতিলে মোক? ৰাজীৱ দাক কোনোবাই ফচাব বিচাৰিছে নেকি? মই যাব লাগিব। ৰাজীৱ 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 আছানে ঘৰত? আপুনি মানে ৰাজীৱ নাই নেকি? দাদা নাই, সি অলপ ওলাই গৈছে। কোনে মোৰ লগত এনেকুৱা কৰিলে? প্লেনিং কৰি মাতি আনিছে নেকি মোক? দিগন্ত কোৱা। স্যার আপুনি ঘর পালেগে নাকি বাৰু? স্যার নাই নাই পোৱাগে নাই, কিবা কথা আছিল নেকি? হয় স্যার, মানে স্যার আমাৰ ৰাজীৱদা যে ৰাজীৱদা বিপদত পৰিছে, আমি সোনকালে তাৰ ওচৰলৈ যাব লাগিব। কি, মই বুজা নাই। তাৰ মানে মোৰ নাম লৈ ৰাজীৱদাক কোনোবাই নাৰেঙ্গী ফালে মাতি পঠাইছে, মোৰ বোধেৰে স্যার এয়া কিবা বিপদৰ সংকেত হ'ব পাৰে, আপুনি স্যার আহিব পাৰিব নেকি তালৈ? ঠিক আছে ঠিক আছে, মই তালৈ গৈ আছো। হয় স্যার, ময়ো আহি আছো তালৈ। হয় স্যার, মই আপনাক জানাইছো কোনখিনি ঠাই। হয়।